আনফালে অমিক্রণৰ মাজতে এটা ভাল খবৰ। অসমত প্ৰথমবাৰলৈ মুকবধিৰসকলে পৰিবেশন কৰিব অসমৰ জাতীয় সংগীত। অসমৰ প্ৰতিখন মহাবিদ্যালয়ত পৰিবেশিত হ'ব অসমীয়াৰ প্ৰাণৰ প্ৰাণৰ ও মোৰ আপোনাৰ দেশ। এই ভাল খবৰটো আমি আপোনালোকক জনাইছোঁ। প্ৰথমবাৰলৈ অসমত মুকবধিৰসকলে পৰিবেশন কৰিব অসমৰ জাতীয় সংগীত। অসমৰ প্ৰতিখন মহাবিদ্যালয়ত পৰিবেশিত হ'ব অসমীয়াৰ প্ৰাণৰ প্ৰাণৰ ও মোৰ আপোনাৰ দেশ। Thank you.